ইটিভি ভাৰতৰ নিউজ টাইমলৈ স্বাগতম। সামাজিক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। ভূপেন বৰাৰ ভাগ্য বিজেপিতে আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব। ভূপেন বৰা মুখ্যমন্ত্ৰী হলেও বিজেপি দলৰ পৰাহে হ'ব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। নাগালেণ্ডত পুনৰ ছমাহৰ বাবে বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ। ৰাজ্যখনৰ 8খন জিলা আৰু 5খন জিলাৰ 21খন থানাৰ অধীনৰ অঞ্চলত আছফাৰ ম্যাদ সম্প্ৰসাৰণ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী। বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয়ৰ দিশে আগবাঢ়িছে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুসহ 5গৰাকী বিজেপি প্ৰাৰ্থী। 5গৰাকী বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে যুঁজিবলৈ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আগবাঢ়ি নাহিল কোনো এজন প্ৰাৰ্থী। চিৰাঙৰ হাছৰাওবাৰীত অভাৱনীয় ঘটনা। বিটিআৰ প্ৰশাসনৰ উচ্ছেদৰ জাননী লাভ কৰাৰ পিছতেই হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু ঘটে সজল হক নামৰ এজন লোকৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অঘটন। গঁড়ৰ আক্ৰমণত আঘাতপ্ৰাপ্ত এজন ৰাছিয়ান পৰ্যটক। পৰ্যটকজনক চিকিৎসাৰ বাবে ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে বোকাখাটৰ শ্বহীদ কমলামেৰি চিকিৎসালয়। হাৰিয়ানাৰ প্ৰাক্তন মন্ত্ৰী সাবিত্ৰী জিন্দালে কংগ্ৰেছ এৰি যোগ দিলে বিজেপি। দেশৰ আটাইতকৈ ধনী মহিলা সাবিত্ৰী জিন্দাল তিনিচুকীয়াৰ জীয়াৰী আৰু জিন্দাল গ্ৰুপৰ অধ্যক্ষ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক 1 এপ্ৰিললৈকে পুনৰ ইডিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। নতুন দিল্লীত ৰাউজ এভিনিউ আদালতে আজি দিয়ে এই নিৰ্দেশনা। তাৰকা বেটছমেন সূৰ্য কুমাৰ যাদৱ পুনৰ ঘূৰি আহিব মুম্বাই ইণ্ডিয়ানছলৈ। IPLৰ মুম্বাই ইণ্ডিয়ানছৰ প্ৰদৰ্শন আশানুৰূপ নোহোৱাৰ বাবেই প্ৰত্যাৱৰ্তন ঘটিব পাৰে তাৰকা খেলুৱৈগৰাকী। 8 এপ্ৰিলত হ'ব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। এই গ্ৰহণত 50 বছৰৰ পিছত এক আশ্চৰ্যজনক মহাজাগতিক পৰিঘটনা দেখা যাব বুলি দাবী কৰিছে বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ জ্যোতিৰ্বিজ্ঞানীসকলে। তথ্যচিত্ৰ ফেহুজ আলীয়ে 7ম নতুন দিল্লী বোলছবি মহোৎসৱত শ্ৰেষ্ঠ চুটি তথ্যচিত্ৰ সন্মান লাভ কৰিছে। তথ্যচিত্ৰখনৰ প্ৰযোজনা আৰু পৰিচালনা ক্ৰমে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু আৰক্ষী উপ মহাপৰিদৰ্শক পাৰ্থ আৰতী মহন্ত। অধিক বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।